नमस्कार বন্ধুসকল আকৌ এটা নতুন ভিডিও লৈ মই আপোনালোকৰ মাজলৈ আহিছো আপোনালোকে চাই আছে মোৰ চেনেল মিষ্টাৰ টু বন্ধুসকল এদিন মই আপোনালোকক খুব সুধি আছে চিৰাঙৰ শিল্লীৰ যিখন লটাই খেলৰ বুক ৰিজাল্ট সেই বুক ৰিজাল্টখিনি কেতিয়া ওলাব বন্ধুসকল মই এতিয়া আপোনালোকক সকলোখিনি কথা ক'বলৈ গৈ আছো যে আপোনালোকে কেনেদৰে বুক ৰিজাল্টখিনি চাব পাৰিব কিন্তু তাৰ আগতে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি ল'ব লাগিব কাৰণ আপোনালোকে আছে মোৰ চেনেলটোতেই এই গোটেই ৰিজাল্টখিনি চাব লাগিব বন্ধুসকল হেভাবে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্রাইব কৰিলো আৰু ভিডিওটো অকণ স্কিপ নকৰাকৈ চাই যাব তেতিয়া আপোনালোকে সকলোখিনি কথা বুজি পাব নহলে কিন্তু আপোনালোকে একো বুজি নাপাব বন্ধুসকল এই খেলখনৰ উপহাৰ কুপন খেলৰ ডেট হৈছে 22 মাৰ্চ এতিয়া মই আপোনালোকক এই উপহাৰ কুপন খেলখনৰ সকলোখিনি প্ৰাইছ ক'বলৈ ওলাইছোঁ এক নম্বৰ প্ৰাইছটো হৈছে টাটা আল্ট্ৰা বাছ দুই নম্বৰ প্ৰাইছটো হৈছে মহিন্দ্ৰা থাৰ তিনি নম্বৰ প্ৰাইছটো হৈছে মহিন্দ্ৰা এক্সুভি 300 চাৰি নম্বৰ প্ৰাইছটো হৈছে টাটা পাঞ্চ পাঁচ নম্বৰ প্ৰাইছটো হৈছে মাৰুতি চুইফ্ট ছয় নম্বৰ প্ৰাইছটো হৈছে টাটা টিয়াগো সাত নম্বৰ প্ৰাইছটো হৈছে ৰিনাল্ড কুইট আঠ নম্বৰ প্ৰাইছটো হৈছে এল্ট' কেটেন ন নম্বৰ প্ৰাইছটো হৈছে আপাচি 160 দহ নম্বৰ প্ৰাইছটো হৈছে হুণ্ডা ডিঅ' আৰু এঘাৰ নম্বৰ প্ৰাইছটো হৈছে মহিন্দ্ৰা বুলেৰো এতিয়া মই আপোনালোকক বুক প্ৰাইছখিনি ক'বলৈ লৈছোঁ এক নম্বৰ প্ৰাইছটোত আছে 50,000 টকা দুই নম্বৰ প্ৰাইজত আছে 40,000 টকা তিনি নম্বৰ প্ৰাইজত আছে 30,000 টকা চাৰি নম্বৰ প্ৰাইজত আছে 20,000 টকা আৰু পাঁচ নম্বৰ প্ৰাইজত আছে 10,000 টকা বন্ধুসকল আপোনালোকে যদি এই উপহাৰ কুপন খেলখনৰ 22 তাৰিখে লাইভ বা ৰিজাল্ট চাবলৈ বিচাৰে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব তেতিয়াহে কিন্তু আপোনালোকে সকলোখিনি লাইভ বা ৰিজাল্ট মোৰ চেনেলতে চাব পাৰিব বন্ধুসকল আজি 6 বজাৰ পাছতে মানে যেতিয়া বুক ৰিজাল্টখিনি ওলাব তেতিয়া আপোনালোকে মোৰ চেনেলটোতে সকলোখিনি ৰিজাল্ট চাব পাৰিব বন্ধুসকল আপোনালোকৰ যদি ভাগ্য ভাল হয় তেনেহ'লে আপোনালোকেও এই খেলখনত এটা আকৰ্ষণীয় পুৰস্কাৰ লাভ কৰিব পাৰিব কাৰণ এই খেলখনত বহুতো আকৰ্ষণীয় পুৰস্কাৰ আছে আপোনালোকে বহুত কম টকাত এখন বিলাসী বাহন লাভ কৰিব পাৰিব বা এটা ভাল উপহাৰ লাভ কৰিব পাৰিব বন্ধুসকল আপোনালোকৰ কোনোবাই যদি এই খেলখনৰ টিকট লৈছিলে কিমান টকাৰ টিকট লৈছিলে আৰু আপোনালোকে ক'ৰ পৰা মোৰ ভিডিঅ' চাই আছে সেইখিনি কথাও ক'বলৈ কিন্তু আমাক একেবাৰে নাপাহৰিব বন্ধুসকল আপোনালোকৰ মাজৰ হয়তো ভাগ্যৱান এজনে আজি এটা ভাল উপহাৰ লাভ কৰিব বন্ধুসকল আপোনালোকে যদি কিবা ভাল উপহাৰ লাভ কৰে তেন্তে আমাক জনাবলৈ কিন্তু একেবাৰে নাপাহৰিব বন্ধুসকল ভিডিঅ'টো বেছি দেখিলে নকৰোঁ ভিডিঅ'টো চাই ভাল পালে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি ভিডিঅ'ত লাইক এটা কমেণ্ট কৰি দিব বন্ধুসকল এতিয়ালৈ ভিডিঅ'টো ইমানেই আকৌ নতুন এটা ভিডিঅ' সৈতে এতিয়ালৈ দেখোঁ বাই